নমস্কাৰ বন্ধুসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকক জনাব গৈ আছোঁ যে আপোনালোকে যদি টয়লেটৰ কাৰণে আবেদন কৰিছিলে বা চৰকাৰী লেট্ৰিনৰ কাৰণে যদি আবেদন কৰিছিলে, আপোনালোকৰ নাম আহিছেনে নাই আপোনালোকে কেনেধৰণে চাব পাৰিব, আৰু নতুন ফেজটো আহিছে সেই লিষ্ট আপোনালোকে কেনেধৰণে চাব পাৰিব আপোনালোকৰ নিজৰ মোবাইলত। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষলৈকে চালেহে আপোনালোকে গম পাব কেনেধৰণে কি ক'ত চাব লাগে। ঠিক আছে, আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে ডিটেইলছত জনাম। ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি চাই ভাল পায় এটা লাইক কৰিব, লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই লিষ্টটো নিজৰ মোবাইলতে চাব পাৰে। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে পোনপ্ৰথমে আপোনালোকৰ ক্ৰম ব্ৰাউজাৰ খুলি ল'ব মোবাইলত। যদি মোবাইলত চাই আছে, মোবাইলত আপোনালোকে খুলি ল'ব এনেধৰণে। আৰু তাৰপাছত আপোনালোকে যিটো 3টা ফুট দেখিছে, 3টা ফুটত ক্লিক কৰি কিনে আপোনালোকে ডেস্কটপ চাইড ইয়াতে কৰি ল'ব আপোনালোকৰ মোবাইলত। তাৰপাছত আপোনালোকে ইয়াতে লিখি দিব স্বচ্ছ ভাৰত। ঠিক আছে, স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে গুগলত চাৰ্চ কৰিব। তাৰপাছত আপোনালোকে এনেধৰণে এটা লিংক দেখা পাব, পোনপ্ৰথমে স্বচ্ছ ভাৰত মিছন। তাৰপাছত আপোনালোকে ইয়াতে দেখা পাব স্বচ্ছ ভাৰত মিছন গ্ৰামীণ। ঠিক আছে, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। যেতিয়া ক্লিক কৰিব, স্বচ্ছ ভাৰতৰ যি টয়লেটৰ যি পেজ হয়, সেই পেজটো ইয়াতে অ'পেন হৈ যাব। ঠিক আছে, এনেধৰণে আপোনালোকে দেখিব এই মেইন পেজটো। আৰু তাৰপাছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। যেতিয়া স্ক্ৰল ডাউন কৰিব, ইয়াতে তলৰ ফালে যদি আপোনালোকে চাই, ইয়াতে EMIS বুলি এটা অপশ্যন দেখা পাব। ইয়াতে EMIS দেখিছে। তাৰপাছত পাব এপ্লিকেশ্যন ফৰ্ম ফৰ IHHHL। ঠিক আছে, পোনপ্ৰথমে আপোনালোকে কি কৰিব লাগিব, EMISত ক্লিক কৰিব। ঠিক আছে, EMISত যেতিয়া ক্লিক কৰিব, EMISত ক্লিক কৰাৰ পিছত অলপ ৱেইট কৰিব। তাৰপিছত এনেধৰণে আপোনালোকে এখন লিষ্ট দেখা পাব। আৰু লিষ্টখনত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰে এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচ হোল্ড ইন SBM ফেজ 2। ঠিক আছে, আৰু এই আপোনাৰ MR 13A আপোনালোকে ইয়াতে ক্লিক কৰিব। তাৰপাছত আপোনালোকে অলপ ৱেইট কৰিব। ইয়াতে অল লিখা থাকিব। তাৰপাছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। ঠিক আছে, তললৈ স্ক্ৰল ডাউন কৰিলে ইয়াতে দেখা পাব ষ্টেট নেম। ঠিক আছে, ষ্টেট নেম গোটেইবিলাক অল ইণ্ডিয়াৰ ষ্টেটবিলাক আহিব। ইয়াতে আপোনালোকে আমাৰ অসম হয়, আপোনালোকে অসমত কি কৰিব, ক্লিক কৰিব। ঠিক আছে, আছামত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব। তাৰপাছত আৰু এটা নতুন পেজ অ'পেন হ'ব। ঠিক আছে, তাৰপাছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। ইয়াতে আপোনালোকৰ ওপৰত চাব পাৰে ডিষ্ট্ৰিক্ট নেম। ঠিক আছে, ডিষ্ট্ৰিক্ট নেমবিলাক আহি গৈছে অসমৰ। আপোনালোকৰ যোনখন ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে হয়, সেই ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াতে চাই ল'ব। ঠিক আছে, ইয়াতে মোৰ মৰিগাঁও ডিষ্ট্ৰিক্ট হয়, মই মৰিগাঁও ডিষ্ট্ৰিক্টত ক্লিক কৰি দিছোঁ। ঠিক আছে, যেতিয়া মৰিগাঁৱত ক্লিক কৰিব বা যোনখন ডিষ্ট্ৰিক্টৰ ওপৰত ক্লিক কৰিব, তাৰ সকলোখিনি ডিটেইলছ আপোনালোকে পাই যাব। ইয়াতে তললৈ স্ক্ৰল ডাউন কৰিব। আৰু ইয়াতে চাওক ব্লক নেম, আপোনালোকৰ যোনটো ব্লক হয়, সেই ব্লকটো আপোনালোকে ইয়াতে ক্লিক কৰিব। যেতিয়া ক্লিক কৰিব, আৰু এটা নতুন পেজ অ'পেন হ'ব। ঠিক আছে, তাৰপাছত আপোনালোকে তললৈ আকৌ স্ক্ৰল ডাউন কৰিব। ইয়াতে চাওক, ইয়াতে পঞ্চায়ত, আপোনালোকে ইয়াতে চাওক পঞ্চায়ত নেম আহিছে। আৰু পঞ্চায়ত নেমত আপোনালোকে গোটেই পঞ্চায়তকেইখনৰ নাম দেখা পাব। ঠিক আছে, আৰু নাম দেখা পাব। তাৰ লগতে আপোনালোকে কি দেখা পাব, ইয়াতে যি ফেজ 3 আপোনালোকৰ আহিব চিটিজেনৰ, সিহঁতৰ ইয়াতে কিমান মানুহৰ আহিব, ইয়াতে আপোনালোকে লিষ্টটো দেখা পাব। এই লিষ্টটো এতিয়ালৈ মুকলি কৰা নাই, যিটো লিষ্ট নেকি আপোনালোকে কাৰ নাম আছে সেইটো এতিয়া আপোনালোকে চাব নোৱাৰিব। অৰ্থাৎ আৰু কেইদিনমানৰ পিছত আপোনালোকে চাব পাৰিব, কিন্তু এতিয়া বৰ্তমান আপোনালোকৰ নাম্বাৰটো দিছে যে কিমান মানুহে কিমান ক'ত পাইছে। ঠিক আছে, ইয়াতে যদি এপ্লিকেশ্যন আপোনালোকে চাই, ইয়াতে পোনপ্ৰথমে আপোনালোকৰ দেখা পাব এপ্ৰুভ এপ্লিকেশ্যন। ঠিক আছে, যোনবিলাকে এপ্লাই কৰিছিলে তাৰ এপ্ৰুভ হৈছে। ইয়াতে যদি চাই আপোনাৰ বৰভগীয়াত ইয়াতে 451, তাৰপাছত আপোনালোকে এইখন পঞ্চায়তত 409, এইখন পঞ্চায়তত 105 0। ঠিক আছে, এনেধৰণে আপোনালোকে কিমানৰ এপ্ৰুভ হৈছে এইখিনি আপোনালোকে দেখা পাব। তাৰ লগতে ইয়াতে দেখা পাব এপ্লিকেশ্যন এণ্টাৰ ডেট, ডিষ্ট্ৰিক্ট, ব্লক ৱাইজ কিমানৰ এপ্ৰুভ হৈছে। ঠিক আছে, এনেকৈ দেখা পাব। তাৰপাছত আপোনালোকে ইয়াতে এপ্লিকেশ্যন ৰিচিভ ফ্ৰম চিটিজেন। ঠিক আছে, আৰু ইয়াতে ধুনীয়াকৈ দেখুওৱা হৈ আছে যে কিমান আহিছে চিটিজেন হেৰিৰ পৰা কৰা। ঠিক আছে, আৰু ইয়াতে আপোনাৰ এপ্ৰুভ কিমান হৈছে ইয়াতে দেখা পাইছে। আৰু ইয়াতে ৰিজেক্ট কিমানৰ হৈছে ইয়াতে ধুনীয়াকৈ আপোনাৰ লিখা আছে। ঠিক আছে, ৰিজেক্ট লিষ্টত ইয়াতে বাকীকেইখনৰ ৰিজেক্ট নাই, এইখনত এটা আছে। ঠিক আছে, তাৰপিছত আপোনালোকে এইফালে যদি চাই, তেনেহ'লে আপোনালোকে ইয়াতে ধুনীয়াকৈ আপোনালোকে ইয়াতে টোটেল জিঅ' টেগ IHHL অৰ্থাৎ লেটিন কিমানৰ এপ্ৰুভ হৈছে এইখিনি দেখা পাব। ঠিক আছে, এনেধৰণে আপোনালোকে ধুনীয়াকৈ ইয়াতে চাব পাৰে। ঠিক আছে, আৰু এই লিষ্টটো আৰু কেইদিনমানৰ পিছতে আপোনালোকে দেখা পাব কাৰ নাম আছে, কি আছে, গোটেইখিনি কেইদিনমানৰ পিছত আপোনালোকে সবিশেষ মানে বিতংভাৱে আপোনালোকে চাব পাৰিব। কিন্তু এতিয়ালৈ খালী আপোনালোকে নাম্বাৰটো চাব পাৰিব, ক'ত কিমান মানুহৰ ৰিজেক্ট হৈছে বা ক'ত কিমান মানুহৰ আহিছে এই লিষ্টটো আপোনালোকে চাব পাৰিব। আৰু যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে বা ইনফৰ্মেটিভ বুলি ভাবিছে, তেনেহ'লে সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আপোনালোকৰ পঞ্চায়ততনো কিমান মানুহৰ হ'ল ধুনীয়াকৈ আপোনালোকে চাই ল'ব পাৰিব।